নমস্কাৰ বন্ধুসকল মই কেশৱ ভয়েস অফ ইউথ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো অসম চৰকাৰৰ ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিছনৰ গ্ৰেড 3 পোষ্টসমূহৰ অনলাইন আবেদন প্ৰক্ৰিয়া সম্পৰ্কে এটা ভিডিঅ' এই চেনেলটোত অলৰেডি আপলোড কৰা হৈছে এই ভিডিঅ'টোত গ্ৰেড 4 পোষ্টসমূহৰ অনলাইন ৰেজিষ্ট্ৰেচন আৰু আবেদন প্ৰক্ৰিয়া সম্পৰ্কে ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ গৈ আছো সো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষৰলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো ইনফৰমেটিভ যেন লাগে তেন্তে লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো অনলাইন আবেদনৰ বাবে আপোনাৰ ডিভাইচৰ ব্ৰাউজাৰ ওপেন কৰি গুগল সাৰ্চ বাৰত www.sebaonline.org নাইবা assam.gov.in টাইপ কৰি সাৰ্চ বুটনত ক্লিক কৰক লগে লগেই সেবাৰ এই পোৰ্টেলটো ওপেন হ'ব এই ভিডিঅ'ৰ ডেসক্ৰিপচনত মই এটা লিংক দি থৈছো সেই লিংকটোৰ জৰিয়তেও আপোনালোক এই পোৰ্টেলটোলৈ আহিব পাৰিব ইয়াত দেখিবলৈ পাইছে যে ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিছন ফৰ ক্লাছ 4 পোষ্ট ইয়াত ক্লিক কৰক ক্লিক কৰাৰ লগে লগেই এটা নতুন উইন্ডো ওপেন হ'ব যেটো ইয়াত দেখিবলৈ পাইছে অনলাইন এপ্লিকেশন Portal for Recruitment of Class 4 Post under Gov of Assam. Click here new. এই বুটনটোত ক্লিক কৰক ক্লিক কৰাৰ লগে লগেই এই পেজটো ওপেন হ'ব ইয়াত দেখা পাইছে ডাউনলোড ৰিক্ৰুটমেণ্ট এডভাৰটাইজমেণ্ট ইয়াত ক্লিক কৰি আপুনি গ্ৰেড 4 যি বিজ্ঞাপন সেই বিষয়ে সম্পূৰ্ণ ডিটেইলছ চাব পাৰিব ইয়াত দেখিছে ফ্লো চাৰ্ট ফৰ ক্লাছ 4 ইয়াত ক্লিক কৰি আপুনি বিভিন্ন গাইডলাইনছৰ বিষয়ে চাব পাৰিব কেনেদৰে গ্ৰেড 4 অনলাইন আবেদন কৰা হয় সেই বিষয়ে বুজিব পাৰিব ইয়াত দেখিবলৈ পাইছে এপ্লিকেশন ফৰ্ম ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত কিছুমান গাইডলাইনছ দেখিবলৈ পাব তললৈ স্ক্ৰল কৰিব নেক্সট বুটনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এই পেজটো ওপেন হ'ব এপ্লাই কৰাৰ আগত ৰেজিষ্টাৰ কৰি ল'ব লাগিব গ্ৰেড 3 আৰু গ্ৰেড 4 দুইটাৰে বেলেগ বেলেগকৈ ৰেজিষ্টাৰ কৰাৰ প্ৰয়োজন নাই নিজৰ ডাটাখিনি এন্টাৰ কৰি এবাৰ ৰেজিষ্টাৰ কৰি ললেই হ'ব ৰেজিষ্টাৰ কৰিবৰ বাবে ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰ ইয়াত ক্লিক কৰক ক্লিক কৰাৰ পিছতেই ইয়াত এটা নতুন পেজ ওপেন হ'ব ইয়াত নিজৰ ডাটাখিনি শুদ্ধকৈ এন্টাৰ কৰি ল'ব ইয়াত প্ৰথমতে নিজৰ সম্পূৰ্ণ নাম এন্টাৰ কৰিব ইয়াৰ পিছতেই দেউতাৰ নাম এন্টাৰ কৰিব ইয়াত মাৰ নাম এন্টাৰ কৰিব ইয়াত ডেট অফ বাৰ্থ সিলেক্ট কৰিব ইয়াত ইমেইল আইডি এন্টাৰ কৰিব আৰু এই বক্সটোত এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰ এন্টাৰ কৰিব ইয়াত আপোনাৰ মোবাইল নাম্বাৰ এন্টাৰ কৰিব মোবাইল নাম্বাৰ এন্টাৰ কৰাৰ পিছত সেন্ড ওটিপিত ক্লিক কৰিব সেন্ড ওটিপিত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল নম্বৰত এটা ওটিপি আহিব সেই ওটিপি এই বক্সটোত এন্টাৰ কৰি ভেৰিফাই ওটিপিত ক্লিক কৰিব ওটিপি ভেৰিফিকেশন সাকসেসফুল হোৱাৰ পিছত সাবমিট বুটনত ক্লিক কৰিব সাবমিট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এটা পেজ ওপেন হ'ব য'ত আপোনালোকে এন্টাৰ কৰা সকলোখিনি তথ্য দেখিবলৈ পাব আৰু ইউৰ ৰেজিষ্ট্ৰেচন ইজ সাকসেসফুল বুলি স্ক্ৰিনত দেখা পাব এতিয়া আমি পুনৰ আগৰ উইন্ডোজটোলৈ ঘূৰি আহিছো আৰু ঘূৰি অহাৰ লগে লগে এই পেজটো দেখিবলৈ পাব ইয়াত এপ্লিকেশন ফৰ্ম দেখিবলৈ পাইছে এপ্লিকেশন ফৰ্মত ক্লিক কৰিব স্ক্ৰল কৰি নেক্সট বুটনত ক্লিক কৰিব লগে লগে এই পেজটো পুনৰ ওপেন হ'ব ইয়াৰ প্ৰথম বক্সটোত আপুনি ৰেজিষ্ট্ৰেচন কৰোতে ব্যৱহাৰ কৰা এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰ এন্টাৰ কৰিব আৰু এই দ্বিতীয় বক্সটোত মোবাইল নাম্বাৰ এন্টাৰ কৰি নেক্সট বুটন ক্লিক কৰিব লগে লগে এই পেজটো ওপেন হ'ব আপুনি যদি এছএছএলসি অথবা মেট্ৰিক পাছ তেন্তে এছএছএলসি লেভেলৰ পোষ্টসমূহ এপ্লাই কৰিবৰ বাবে ইয়াত yes ক্লিক কৰক যদি নহয় তেন্তে নোট ক্লিক কৰিব যদি এছএছএলসি অথবা মেট্ৰিক আৰু আইআইটি দুইটাই আছে তেন্তে yes বুটনত ক্লিক কৰক যদি নাই তেন্তে নোট ক্লিক কৰিব যদি আপুনি কেৱল 8 পাছ আৰু ক্লাছ 8 লেভেলৰ পদসমূহ এপ্লাই কৰিব বিচাৰে তেন্তে yes ক্লিক কৰিব যদি এপ্লাই কৰিব নিবিচাৰে তেন্তে নোট ক্লিক কৰিব আপুনি যদি গ্ৰেজুৱেট তেন্তে ইয়াত সিলেক্ট কৰি yes বুটনত ক্লিক কৰিব কিন্তু এটা কথা মন ৰাখিব যে গ্ৰেজুৱেট সকলে এই গ্ৰেড 4 পোষ্টসমূহৰ বাবে যোগ্য নহয় সেয়ে গ্ৰেজুৱেট সকলৰ এই এপ্লিকেশনটো একচেপ্ট কৰা নহয় বুলি ইয়াত উল্লেখ কৰা আছে পাৰ্সোনেল ইনফৰমেশনত আবেদনকাৰীৰ নাম
আবেদনকাৰীৰ মা আৰু দেউতাৰ নাম, আবেদনকাৰীৰ জন্মতিথি, এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ, নেশ্যনেলিটি অলৰেডি ফিল আপ হৈ থকা দেখিবলৈ পাব। আবেদনকাৰী বিবাহিতা হ'লে ইয়াত নিজৰ পতি বা পত্নীৰ নাম উল্লেখ কৰিব। জেণ্ডাৰ ইয়াত ক্লিক কৰি সিলেক্ট কৰিব। কেটেগৰী ইয়াত সিলেক্ট কৰিব। দিব্যাংগ ব্যক্তি হয় নে নহয় ইয়াত সিলেক্ট কৰিব। এক্স সাৰ্ভিসমেন হয় নে নহয় ইয়াত সিলেক্ট কৰিব। নিজে ফলো কৰা ধৰ্মটো ইয়াত সিলেক্ট কৰি ল'ব। এতিয়া পাৰ্মানেণ্ট এড্ৰেছ ইনফৰমেশ্যনত নিজৰ গাঁও, চহৰ, ডাক, পুলিচ ষ্টেচন আৰু পিন শুদ্ধকৈ এণ্টাৰ কৰিব। ইয়াত জিলা সিলেক্ট কৰি ল'ব। স্থায়ী ঠিকনা আৰু বৰ্তমান ঠিকনা যদি একে নহয় তেন্তে এই সৰু বক্সটোত ক্লিক কৰি দিব। যদি একে থাকে তেতিয়া ক্লিক কৰাৰ প্ৰয়োজন নাই। কণ্টেক্ট ইনফৰমেশ্যনত ইয়াত আধাৰ কাৰ্ড এণ্টাৰ কৰিব। লিখিত পৰীক্ষাৰ বাবে নিজৰ প্ৰিফাৰেঞ্চ অনুসৰি 3টা জিলা সিলেক্ট কৰি ল'ব লাগিব। গতিকে আপুনি ইয়াত প্ৰিফাৰেঞ্চ 1, 2 আৰু 3ত নিজৰ সুবিধা অনুসৰি ডিষ্ট্ৰিক্টসমূহ বা জিলাসমূহ সিলেক্ট কৰি ল'ব। ইয়াত কোৱালিফিকেশ্যন ডিটেইলছত নিজৰ শিক্ষাগত অৰ্হতা আৰু ইয়াৰ লগত জড়িত বিভিন্ন ডাটাসমূহৰ বিষয়ে ইয়াত সম্পূৰ্ণ শুদ্ধকৈ এণ্টাৰ কৰিব। ক্লাছ 8, ক্লাছ 10, হায়াৰ ছেকেণ্ডেৰী এই সম্পূৰ্ণ এডুকেশ্যন কোৱালিফিকেশ্যনৰ সম্পূৰ্ণ ডিটেইলছ ইয়াত ক্ৰমাগতভাৱে এণ্টাৰ কৰি ল'ব। চাৰ্টিফিকেট নাম্বাৰ, মাৰ্কশ্বিট নাম্বাৰ, প্ৰাপ্ত নম্বৰ, মুঠ নম্বৰ, পাছ কৰা বছৰ, ৰোল নাম্বাৰ, স্কুল নাইবা ইনষ্টিটিউটৰ নাম, ক্লাছ 8লৈকে পঢ়া ইনষ্টিটিউট বা ডিষ্ট্ৰিক্টৰ নাম আৰু বৰ্ডৰ নাম এণ্টাৰ কৰি ল'ব। ইয়াত সম্পূৰ্ণ এণ্টাৰ কৰি ল'ব। অন্য কিবা কোৱালিফিকেশ্যন থাকিলে ইয়াত অদাৰ কোৱালিফিকেশ্যনত এণ্টাৰ কৰি দিব। গোটেইখিনি ডাটা এণ্টাৰ কৰাৰ পাছত ইয়াত ক্লিক কৰি ফটো আপলোড কৰিব। ফটো 35 KBৰ ভিতৰত হ'ব লাগিব। ফটো আপলোড কৰাৰ পাছত ইয়াত ক্লিক কৰি চাইন আপলোড কৰিব। চাইন 30 KBতকৈ সৰু হ'ব লাগিব। ফটো আৰু চাইন আপলোড কৰাৰ পাছত ইয়াত এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব। ইয়াত ৰি এণ্টাৰ পাছৱৰ্ডত পুনৰ সেই একেই পাছৱৰ্ডটো ৰি এণ্টাৰ কৰিব আৰু এই পাছৱৰ্ডটো ভালকৈ ৰাখি থ'ব। আগলৈ এই পাছৱৰ্ডটো কামত আহিব। পাছৱৰ্ড ক্ৰিয়েট কৰাৰ পাছত ডিক্লেৰেশ্যনত এই দুটা চেক বক্সত ক্লিক কৰি দিব। প্ৰিভিউ টু ভেৰিফাই বুটনত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ গোটেইখিনি ডাটা চাব পাৰিব। যদি ভুল হৈছে তেন্তে ছাবমিট কৰাৰ আগতেই পুনৰ কাৰেকশ্যন কৰি ল'ব পাৰিব। যদি সকলো শুদ্ধ হয় তেন্তে ছাবমিট বুটনত ক্লিক কৰিব পাৰিব। ইয়াত ক্লিক কৰাৰ লগে লগেই স্ক্ৰীনত পপ আপ দেখিবলৈ পাব। ইয়াত অ'কে বুটনত ক্লিক কৰিব। ছাবমিট কৰাৰ লগে লগেই এতিয়া ফাইনেলি গ্ৰেড 4 পোষ্টৰ আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে। ইয়াত এটা ৰেজিষ্ট্ৰেশ্যন একনলেজমেণ্ট দেখিবলৈ পাব। এইখন আপুনি প্ৰিণ্ট কৰি থৈ দিব পাৰিব। গতিকে এয়াই আছিল গ্ৰেড 4 পোষ্টৰ অনলাইন এপ্লাই কৰা প্ৰক্ৰিয়া। বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। লগতে লাইক, শ্বেয়াৰ আৰু ভইচ অফ ইউথ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।